প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কেঁচা জলকীয়া আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। আচাৰ বনাবৰ কাৰণে ইয়াত মই প্ৰায় 400 গ্ৰামমান কেঁচা জলকীয়া লৈছোঁ। কেঁচা জলকীয়াৰ লগতে পকা জলকীয়াও লৈ ল'ব পাৰে। জলকীয়াখিনি ভালদৰে ধুই লৈছোঁ আৰু এতিয়া কেঁচি এখনৰ সহায়ত এনেদৰে এটা জোখত মই কাটি ল'ম। কিমানটো সৰু ডাঙৰ কৰে সেইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা। এনেধৰণে কাটি ল'ব। এয়া জলকীয়াখিনি কাটি লোৱা হৈ গ'ল। এতিয়া জলকীয়াখিনি আমি অলপ দেৰি ৰ'দত দিব লাগিব। তাৰ কাৰণে মই এনেধৰণৰ থাল এখনলৈ লৈ লৈছোঁ। মন কৰিব জলকীয়াখিনি বহুত বেছিকৈ ৰ'দত দি শুকুৱাই পেলাবও নালাগে, তেতিয়া আচাৰখিনি টান টান হ'ব। বেছি টান ৰ'দ হ'লে 3 ঘণ্টা বা 4 ঘণ্টামানৰ কাৰণে ৰ'দত দিলেই হ'ব, আৰু কোমল ৰ'দ হ'লে আপোনালোকে এদিনৰ কাৰণে ৰ'দত দিব পাৰে। এতিয়া এইখিনি মই ইয়াৰ ৰ'দত দি থৈছোঁ। তাৰপিছতে আমি আচাৰখিনি তৈয়াৰ কৰি ল'ম। এই আচাৰবিধত মই দুবিধ মছলাই ব্যৱহাৰ কৰিম। ইয়াত লৈছোঁ ডাঙৰ চামুচেৰে 1 চামুচ পাঁচফোৰণ, লগতে লৈছোঁ ডাঙৰ চামুচেৰে 3 চামুচ বগা সৰিয়হ। সৰিয়হখিনি ভালদৰে ধুই আগতেই ৰ'দত শুকুৱাই থোৱা আছিলে। এতিয়া কম জুইত আমি মছলাখিনি অকণমান সময় ভাজি ল'ম। ইয়াৰ সেমেকা ভাৱটো নোহোৱা হোৱালৈকে ভাজিলেই হ'ব। বহুত বেছি সময় মছলা ভাজিব নালাগে, তেতিয়া তিতা হৈ যায়। মছলাখিনি কম জুইত 1-2 মিনিটমানৰ কাৰণে ভাজি ল'লোঁ আৰু এইখিনি মোৰ ভজা হৈ গ'ল। এতিয়া প্লেট এখনলৈ উলিয়াই লৈছোঁ। অলপ ঠাণ্ডা হোৱাৰ পিছত মিক্সিতে আধা খুন্দা কৰি ল'ম বা খুন্দনাটো খুন্দি ল'ব পাৰে। আচাৰৰ মছলাখিনি বেছি মিহি নকৰিব, এনেধৰণে অলপমান আধা খুন্দা কৰি ল'ব, তেতিয়া বেছি ভাল হয়। এতিয়া আচাৰত দিবৰ কাৰণে তেলখিনি গৰম কৰি ল'ম। তাৰ কাৰণে এয়া মই পেনখনত সৰহকৈ মিঠাতেল গৰম হ'বলৈ দিছোঁ। তেলৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপত ল'ব। জলকীয়া যিমান লয় সেইটো হিচাপত তেলৰ পৰিমাণটো লৈ ল'ব। এতিয়া আমি তেলখিনি ভালদৰে গৰম কৰি ল'ব লাগিব। তেলখিনি ধোঁৱা ওলোৱালৈকে গৰম কৰি ল'ব। আৰু এয়া তেলখিনি ভালদৰে গৰম হ'ল। যেতিয়া ভালকৈ গৰম হৈ যায় এনেধৰণৰ কালাৰটো চেঞ্জ হৈ যাব আৰু লগতে অলপ অলপ ধোঁৱা ওলাব। ইমানখিনিলৈকে গৰম কৰিলেই হ'ব। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু সম্পূৰ্ণৰূপে তেলখিনি ঠাণ্ডা কৰি ল'ব। তাৰপিছতহে আচাৰত ব্যৱহাৰ কৰিব। এতিয়া এটা ডাঙৰ শুকান বাতি ল'ব আৰু বাতিটোত যাতে অকণমানো পানী লাগি নাথাকে সেইটো মন কৰিব। কাৰণ আচাৰত যদি অকণমানো পানী লাগে আচাৰখিনি সোনকালে বেয়া হৈ যায়। আৰু এয়া মই জলকীয়াখিনি ৰ'দৰ পৰা আনিলোঁ, ভালদৰে শুকালে। ইয়াত অকণো সেমেকা ভাৱ নাই। এতিয়া আমি আচাৰখিনি প্ৰস্তুত কৰিব পাৰোঁ। আৰু এতিয়া জলকীয়াখিনি বাতিটোলৈ দি লৈছোঁ। এতিয়া ইয়াতে দিছোঁ সৰু চামুচেৰে 1 চামুচ হালধি গুড়ি, লগতে সোৱাদ অনুসৰি নিমখ। ইমানখিনি জলকীয়াৰ কাৰণে মই 2 চামুচ নিমখ দিছোঁ। আপোনালোকে চাই ল'ব, জলকীয়া যিমান লয় সেইটো হিচাপত নিমখ হালধিৰ লগতে মছলাৰ পৰিমাণটো মিলাই ল'ব। আৰু এতিয়া ইয়াতে যিখিনি আগতে গুড়ি কৰি থৈছিলোঁ মছলা, সেই মছলাখিনিও দি দিছোঁ। এখন হেতা বা চামুচৰ সহায়েৰে খুব ভালদৰে লৰাই ল'ব। যিখন হেতা বা চামুচ ব্যৱহাৰ কৰিছে সেই হেতা বা চামুচখনতো যাতে অকণো পানী লাগি নাথাকে সেইটো মন কৰিব। সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত তেলখিনি জলকীয়াখিনিত ঢালি ল'ব। আৰু এটা কথা, যদি আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিব নোখোজে তেনেহ'লে আচাৰত সদায় তেলৰ পৰিমাণটো বেছিকৈ দিব। মই ইয়াত ভিনেগাৰো দিম, সেইবাবে তেলৰ পৰিমাণটো অলপ কমাই দিছোঁ। এতিয়া তেলখিনি দিয়াৰ পিছতো ভালদৰে এবাৰ লৰাই লৈছোঁ। এতিয়া ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ হোৱাইট ভিনেগাৰ যোগ কৰি দিছোঁ। ভিনেগাৰ ঠাইত আপোনালোকে অকণমান নেমু ৰসো দি দিব পাৰে, তেতিয়া অকণমান টেঙা টেঙা ভাৱ এটা আহে আৰু আচাৰকণ খাবলৈ বেছি টেষ্টি হয়। মই ভিনেগাৰ দিছোঁ কাৰণে নেমু ৰস বেলেগকৈ নাই দিয়া। এতিয়া গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'লোঁ আৰু এয়া আমাৰ আচাৰখিনি ৰেডি হৈ গ'ল। আচাৰ যিটো পাত্ৰত ৰাখিব সেই পাত্ৰটো ভালকৈ ধুই ৰ'দত শুকুৱাই ল'ব। চাব যাতে তাত অকণো সেমেকা ভাৱ নাথাকে, নহ'লে কিন্তু আচাৰখিনি সোনকালে বেয়া হৈ যাব। আচাৰ বনাওঁতে সেই কথাকেইটা মন কৰিব, তেতিয়া আচাৰখিনি বহু দিনলৈ ভাল হৈ থাকিব, অলপো বেয়া নহয়। যেতিয়া আচাৰখিনি উলিয়াব তিতা চামুচ ব্যৱহাৰ নকৰিব, অৰ্থাৎ শুকান চামুচেৰে আচাৰ উলিয়াব। আৰু মাজে মাজে আচাৰখিনি ৰ'দত দি থাকিব, তেতিয়া বছৰ ধৰি খাই থাকিব পাৰিব। এই আচাৰখিনি বটলটোলৈ ভৰাই ল'লোঁ আৰু এতিয়া এই আচাৰখিনি 3 দিনমানৰ কাৰণে ৰ'দত দি থাকিম। তাৰপিছত খাবলৈ বেছি ভাল লাগিব। আৰু এই আচাৰবিধ ভাত, ৰুটি, লুচি সকলোৰে লগতে খাই ভাল লাগে। বনাবলৈ একেবাৰে সহজ। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।